ৰাজ্যিক বিজেপি চাহ মৰ্চাৰ সাধাৰণ সম্পাদক আৰু শোণিতপুৰ জিলা বিজেপিৰ প্ৰাক্তন সভাপতি আৰু দুহেজাৰ এঘাৰ চনৰ ঢেকীয়াজুলী বিধানসভা সমষ্টিত বিজেপিৰ প্ৰাৰ্থীৰ হৈ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱা বাটাচোৰাঙে দল এৰাৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে আৰু ইয়াকে লৈ চৰ্চা চলিছে এক প্ৰকাৰে এইগৰাকী জ্যেষ্ঠ বিজেপি নেতাই ৰাজ্যিক বিজেপিৰ বিৰুদ্ধে বিশুদ্ধগাৰ প্ৰকাশ কৰাৰ লগতে কেবিনেট মন্ত্ৰী অশোক সিংঘালৰ বিৰুদ্ধেও বিভিন্ন ধৰণে অভিযোগ উত্থাপন কৰিছে আৰু এই মুহূৰ্তত আমাৰ লগত আছে ৰাজ্যিক বিজেপিৰ চাহ মৰ্চাৰ সাধাৰণ সম্পাদক বাটাচোৰাং আমি পোনে পোনে তেওঁৰ সৈতে এই সন্দৰ্ভত জানিব চেষ্টা কৰিম কি ক'ব আপোনাক লৈ এক চৰ্চা চলিছে আপুনি শীঘ্ৰেই বিজেপি ত্যাগ কৰিব কি ক'ব বিচাৰিব চাওক মই এই মুহূৰ্তত বিজেপি ত্যাগৰ কথাটো মই কোৱা নাই মই কৈছোঁ যে এগৰাকী সাংবাদিক বন্ধুৰ লগত কথা পতা হৈছিল যে মই কৈছোঁ দুই হাজাৰ এঘাৰ ছাব্বিছ চনত মই এইবাৰ নিৰ্বাচন অৱতীৰ্ণ হ'ম তো দুহেজাৰ ছাব্বিছ চনৰ এইকাৰণেই অৱতীৰ্ণ হ'ম ইয়াত মাননীয় ঢেকীয়াজুলী সমষ্টিৰ মাননীয় বিধায়ক তথা মন্ত্ৰী অশোক সিঙল ডাঙৰীয়াই যি কাম কাজ কৰিছে তাত মই অসন্তুষ্ট আছোঁ মোৰ শুভ আছে যথেষ্ট শুব আছে যিবিলাক কাৰত আছে এইটো নোহোৱা নুবুজা কাম কৰিছে তেওঁ যি কামটো আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ নিবিচাৰে আনকি আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াইও কৈছে যে আমাৰ অসমৰ অখিলঞ্জীয়াৰ কাৰণে মই কাম কৰিছোঁ জাতি মাটি ভেটিৰ কাম কৰি আছোঁ আৰু সেই হিচাপে ৰাইজে আমাক জনাদন দিছে সেই উদ্দেশ্যে আমাৰ চৰকাৰে কাম কৰিছে মই ভাল পাইছোঁ কিন্তু তেওঁৰে এগৰাকী সঠিত মন্ত্ৰী মোৰ সমষ্টিৰ বিধায়ক তেওঁ ইয়াত কি কাম কৰিছে মোৰ গাঁওখনত যিটো কাম কৰিছে সেই কামটো মই কেতিয়াও সমাৰ যোগ্য মানে সমাৰ গ্ৰহণযোগ্যই নহয় তেওঁ আৰু এইটো মই কেতিয়াও সমাও নকৰোঁ পাৰ্টীয়ে যদি কালি মই কঠোৰ যদি মোৰ ওপৰত যদি কঠোৰ পদক্ষেপ লয় বা সিদ্ধান্ত লয় মই তাত মোৰ আক্ষেপ কৰিব লগা একো নাই কাৰণ মই যিটো উদ্দেশ্যৰে পাৰ্টি ভাৰতীয় জনতা পাৰ্টি কৰিছোঁ সেইটো যদি কাৰণে যদি মই পাৰ্টি এৰিব লগা হয় তেতিয়াহ'লে উপায় নাই মোৰ গাঁৱত কি হৈছে যে আজি মোৰ গাঁৱত অশিলঞ্জীয়া মানুহে তাত বসতি প্ৰদান কৰিবলৈ আৰম্ভ কৰিছে য'ত নেকি বৰ্ষলাৰ পৰা এভেক্স আছে সন্দেহযুক্ত মানুহখিনি আহি পেলাই মোৰ গাঁৱত বহিব তে এই গোটেই কামখিনি তেওঁ পাৰ্মিশ্যন দি আছে চাৰ্কুল অফিচাৰৰ লগত কথা পাতি মই যিটো নেকি তিনি বছৰ ধৰি মই কাম পাৰ্মিশ্যনৰ কাম বন্ধ ৰাখাইছিলোঁ তে এই কামটো কৰাইছে এই কামটোতো কোনো ধৰণৰ মানে সহ্য কৰা নহ'ব এইটোতো সেইটোৱেই হ'ল তাৰপিছত মই ইমান দিলে ভাৰতীয় জনতা পাৰ্টী কৰিছে যে ঢেকেলী সমষ্টিৰ পৰা দুহেজাৰ চাৰিৰ পৰা মই কাম কৰিছোঁ মই কাম কৰা থকাৰ কাৰণে মই কাৰ্যকৰ্তা নিৰ্মাণ কৰিছোঁ ঘৰে ঘৰে গৈ পেলাই কাৰ্যকৰ্তা নিৰ্মাণ কৰিছোঁ এই কাৰ্যকৰ্তালৈ মই এটা সু সম্পৰ্ক আছে এই সু সম্পৰ্ক সম্পৰ্ক থকা সত্বে তেওঁলোকে মোৰ লগত কেতিয়াবা মাত বোল কৰে কেতিয়াবা মোৰ লগত আহে কেতিয়াবা ফটো উঠে এই কথাটো তেওঁ মানে জ্বলন তেওঁ কয় যে বাটাচনৰ লগত কিয় ঘূৰা তক ঘূৰিলে কাম নিদিব অমুক নিদিব তেনেধৰণৰ থ্ৰিটিং তেওঁ কোন হয় আৰু অশোক সিঙাল কোনো সময় নাজানো নেকি অশোক সিঙালে বৰ্তমান অসম চৰকাৰৰ কেবিনেট মন্ত্ৰী কয় ক'ব পাৰে এই ডাঙৰ বহুত ডাঙৰ নেতা বুলি কয় তেওঁ কি হয় বিজেপিক শ্ৰাদ পাত্ৰ দিয়া মানুহ নহয় নেকি চুলি ঘূৰাই দিয়া পেলাই ব্ৰহ্মপুত্ৰত শ্ৰাদ্ধ পাতাৰ মানুহ নহয় নেকি দুহেজাৰ এঘাৰ আৰু বিজেপিয়ে ইলিগেলভাৱে তাক টিকেট দিছে দুই হাজাৰ এঘাৰত তেওঁ বিজেপিৰ পৰা বহিষ্কাৰ হৈছিলে এক্সপেল হোৱা মানুহ ছবছৰ কাৰণে এক্সপেল হয় ছবছৰ কমপ্লিট নোহোৱাকৈ দুই হাজাৰ ষোল্ল আকৌ প্ৰাৰ্থিত্ব প্ৰদান কেনেকুৱা কৰিলে এইবিলাক কি চলি থাকে পাৰ্থী হৈছে সংবিধান উলংঘা হৈছে এজন মানুহ ছবছৰ কাৰণে বহিষ্কাৰ কৰে আৰু তেওঁক কোনদিনাখন তেওঁ প্ৰাইচিট কৰি পেলাই পাৰ্টি ল'লে এইটো নাই হোৱা নাই কোনদিনাখন সংবিধান সংশোধন কৰিলে আৰু ভাৰতীয় জনতা পাৰ্টীয়ে আটাইতকৈ যদি কঠোৰ যদি সিদ্ধান্ত লয় পদক্ষেপ যদি লয় তেওঁ ইলেকশ্যন কোনোবা যদি তেওঁৰ এগেনষ্টত খেলে পাৰ্টীৰ এগেনষ্টত খোলে তেওঁক ছবছৰ কাৰণে বহিষ্কাৰ তেওঁক কোনো এক্সকুজ নহয় তেওঁ কোন চাই কোন লিডাৰ হয় যে এমুক হয় এমুক হয় সেইবিলাক মোৰ একো আক্ষেপ নাই মোক দুই হেজাৰ ষোল্লত প্ৰাৰ্থিত্ব প্ৰদান কৰাৰ নাম মই একো আক্ষেপ নাই দুহেজাৰ একৈছতো মোক ৰাঙাপাৰাৰ পৰা প্ৰাৰ্থিত্ব প্ৰদান কৰা বুলি মোক আশ্বাস দিছিল ৰাজ্যিক কমিটিয়ে সেইটোও মোক নিদিলে মোক যথেষ্ট কাম কৰালে ক'ভিডৰ সময়ত গোটেই ৰাঙাপাৰা বিধানসভা সমষ্টিত মই কাম কৰিছোঁ ক'ভিডৰ সময়ত সেই সময়তো মই কাম কৰাৰ পিছতো মোক পিছত শেষত ক'লে যে ৰাঙাপাৰাত স্থানীয় লোকেল ইছ্যু আছে গতিকে তাক দিয়া নহ'ল ঠিক আছে বাট চোৰাং কাৰণে ৰাঙাপাৰা লোকেল ইছ্যু আহি গ'ল আৰু অশোক সিঙাল গুৱাহাটীৰ পৰা আহি ঢেকীয়া ইলেকশ্যন ঘৰত লোকেল ইছ্যু নহয় কাৰণ তেওঁৰ হাতত বহুত টকা পইচা আছে না আমি আৰু চাহ বাগানীয় মানুহ ন আমি আমি আদিবাসী সমাজৰ মানুহ নহয় আমাৰতো আৰু একো নাই বুলি ভাবে ন আমি আকৌ আমাকতো এনেকুৱা ভাবে অল পাৰ্টিয়ে ভাবে মই অকল বিজেপিৰ কথা মই নকওঁ আমাক ভোট দিয়া মেচিনেই বুলি ভাবে ভাবিছে আমাক বহুত স্কীম দিছে চৰকাৰে অমুক কৰি দিছে তমুক কৰি দিছে অকল দি থাকিব আমাৰ এই জনগোষ্ঠীটোৰ কাৰণে আমাৰ এগৰাকী জনপ্ৰতিনিধি নাথাকিলে আমাৰ এগৰাকী ডাঙৰ এগৰাকী অফিচাৰ নাথাকিলে কিমান অসুবিধাত আছে এই জনগোষ্ঠীৰ তেওঁ এইবিলাক অনুভৱ নকৰে নাই আমি অনুভৱ কৰোঁ কাৰণ এই জনগোষ্ঠীৰ পৰা মই বিলং কৰি আছোঁ ক'ম ডেফিনেটলি ক'ম কিন্তু ভাৰতীয় জনতা পাৰ্টিত এই কথাটো নচলে আমি ৰাষ্ট্ৰীয়তাবাদী মানুহ হয় ঠিক হয় আমি সকলো এটা লগত লৈ চলিবলৈ ঠিক আছে কিন্তু আমি কি কৈছে দীনদয়াল উপাধ্যায়ে কি কৈছে যে অন্তদেয়া যি সমাজে একেবাৰে শোষিত্ব নিষ্পিক তাক আমি উঠাই নিব লাগিব তো এই সমাজখনত অসমত সমাজখনত আমাৰ চাহ জনগোষ্ঠী চাৰ্দিব একেবাৰে সোষিত্ব নিস্পি নহয় নেকি তো এই কথাবিলাক কোনে ক'ব কোনে হয় ক'ব মাত মাতিব কোনে মই ভাৰতীয় জনতা পাৰ্টীৰ চামৰ যে সাধাৰণ সম্পাদক মই ডেফিনেটলি ক'ম মোক কালি টিকেট দিব নিদিবা বেলেগ কথা মই ইমান এই এই স্বাৰ্থত মই নাথাকোঁ মই স্বাৰ্থ আছোঁ ৰাইজৰ কাৰণে স্বাৰ্থ আছে মোক ঢেকীয়া ৰাইজে মোক প্ৰশ্ন কৰে ঢেকীয়া জুলী এটা শ্বহীদ নগৰী ইয়াৰ এটা গৰিমা আছে য'ত নেকি আমি তেৰগৰাকীকে শ্বহীদ খিলঞ্জীয়া মানুহে প্ৰাণ আহুতি দিছে স্বাধীন অসমৰ সময়ত স্বাধীন ভাৰতৰ সময়ত আৰু এই নিশ্চয় সমষ্টিত এজন অখিলঞ্জীয়া মানুহে প্ৰভুত্ব বিস্তাৰ কৰি ৰাখিছে তেওঁৰ বাদে আৰু কোনো নাই অন্যান্য নাই এনেকুৱা চলিব নেকি আজি সমষ্টিত ডিলিমিটেশ্যন কৰিছে জিলা সভাপতি মই আছিলোঁ জিলা সভাপতি থাকোঁতে মোক অন্ধকাৰ ৰাখি জিলা সমষ্টিত ডিলিমিটেশ্যন কৰিছে মোক সকলো জিলাৰ অসমৰ সকলো জিলা জিলা সভাপতিয়ে ডেলিমিটেশ্যনত অংশগ্ৰহণ কৰিছে মোক কেলৈ বাহিৰত ৰখা হ'ল কি কাৰণত ৰখা হ'ল আৰু মোৰতো সম্পূৰ্ণ ষড়যন্ত্ৰ কৰি পেলাই মোক অপসাৰণ কৰিছে সেই মুহূৰ্তত লোকসভাৰ নিৰ্বাচন আছিলে কাৰণ মই একো কোৱা নাই মই কথাটো ক'ম এই ধৰণেতো কথা হ'ব নোৱাৰে নহয় মই চাৰ্ভিছ দিছোঁ ডেফিনেটলি দলটোত দুহেজাৰ চাৰিৰ পৰা মই চাৰ্ভিছ দিছোঁ মই এতিয়াও দি আছোঁ ষ্টিল নাও দি আছোঁ দুহেজাৰ লোকসভাৰ নিৰ্বাচন যিটো আমাৰ হৈ গ'ল দৰং উদালগুৰি লোকসভা সমস্যা মই বিস্তাৰক হিচাপে কাম কৰিছোঁ সম্পূৰ্ণ ডেৰ দুটামান মই বাহিৰত থাকিব লগা হৈছে ঘৰ সংসাৰ এৰি কমপ্লিটলি কাম কৰিছোঁ তাৰপিছতে যদি এই ধৰণৰ যদি পাৰ্টীৰ আমাৰ নেতাই পাৰ্টীৰ মন্ত্ৰীয়ে যদি এই ধৰণে ব্যৱহাৰ কৰিব মই কি মানি ল'ম ঢেকীয়া জুলি পাৰ্টী মই গঢ়িছোঁ কৰিছোঁ গতিকে মোৰ কথা কৰাই দলে কি একশ্যন ল'ব মোৰ পাৰ্টীৰ পৰা ওলাইহে দিব ইয়াৰ বাদে কিবা বেলেগ আছে নেকি বিজেপিৰ পৰা মোৰ অন্তৰ পৰা বিজেপি উলিয়াই দিব পাৰিব নেকি মই ফাইনেল ফুল এণ্ড ফাইনেল এইটো আৰু যি সেই সময়ত যদি মই নিৰ্বাচন নিজৰ ব্যৱস্থাৰে ইলেকশ্যন খেলিম তেতিয়া কোনোবাই পাৰ্টীয়ে যদি মোক ৱেলকাম কৰে তেতিয়া মই চিন্তা কৰিম ৰাইজৰ লগত মই কথা পাতিম কাৰণ মই অকলে ইলেকশ্যন খেলিব নোৱাৰোঁ ৰাইজে মোক ভোট দিব লাগিব ৰাইজে যিহেতু মোক এতিয়া কৈ আছে যে ঢেকীয়াজুলিৰ নিচিনা এটা শ্বহীদ নগৰী ঢেকীয়ুলী সমষ্টিত ইয়াত লোকেল মানুহ নাই নেকি ইয়াত লোকেল মানুহ নাই নেকি এই কথাটো মোক বাৰে বাৰে মোক যে কয় সমষ্টিৰ পৰা মইকীয়া জুলি মই ঢেকীয় ঢেকীয়াজুলিৰ পৰা মই ৰাজনীতি শিকিছোঁ ঢেকীয়াজুলিৰ পৰা মই চব কৰিছোঁ এইটো চক্ৰান্ত কৰি পেলাই মোৰ সমষ্টি সমষ্টি ডিলিমিটেশ্যন কৰোঁতে গোটেই অসমত ডিলিমিটেশ্যন কৰিছে ঢেকেজলীতে কেনেকুৱা কৈছে অশোক চিকাল নিজৰ স্বাৰ্থত কৈছোঁ অঁ কাটি পেলাই বৰচলাত দিছে আৰে বৰচলা সমষ্টি এতিয়া মই যদি হৈছোঁ এতিয়াতো কৰি দিলে এডমিনিষ্ট্ৰেটিভ এপ্ৰুভেল হৈ গ'ল সব হৈ গ'ল হয় গৈছে এতিয়া মই যদি বৰ্ষলা সমষ্টি কালি নিৰ্বাচন খেলিবলৈ যাম মই ছেটেলাইট হিচাপে যাব লাগিব ডেকেজুলি সমষ্টি বাউণ্ডেৰী ঢেকেজুলি বা ডেকেজুলী সমষ্টি বাউণ্ডেৰীত সোমাই আৰু দুই তিনিখন গাঁৱৰ কাৰণে মই বোট বিচাৰি যাব লাগিব ছেটেলাইট ছিষ্টেম এনেকুৱা ছিষ্টেম হয় নেকি ঢেকীয়াজুলী সমষ্টি কেনেকুৱাকৈ বনাইছে কেনেকুৱা আপোনালোকে চাব চাব যে ঢেকীয়াজুলিৰ চাহ বাগিচা যিমান নাম ভৰাইছে বৰচলাত এই গোটেই যিখিনি ভোটাৰ সোমাইছে চব আমাৰ বিপৰীতে ভোট দিয়ে সেইবিলাক কাটি উলিয়াই দিছে যাতে সি সদায় হৈ থাকিব এই ধৰণৰ কাম নচলিব নিশ্চয়কৈ এয়া আছিল ৰাজ্যিক বিজেপিৰ চাহ মৰ্চাৰ সাধাৰণ সম্পাদক বাটা চোৰাং আৰু তেওঁ অভিযোগ উত্থাপন কৰিছে যে প্ৰায় দুবছৰ ধৰি তেওঁৰ সৈতে ৰাজ্য চৰকাৰ যি কেবিনেট মন্ত্ৰী অশোক সিংগালৰ এক শীতল যুদ্ধ চলি আছে আৰু বিভিন্ন কাম কাজত মন্ত্ৰীগৰাকীয়ে বাটা চোৰাঙক আচলতে অৱহেলা কৰি আহিছে এয়াই নহয় সমষ্টি পুনৰ নিৰ্ধাৰণৰ ক্ষেত্ৰতো বাটা চোৰাঙক কাষৰীয়া কৰা হ'ল এয়া গুৰু গুৰুতৰ অভিযোগ উখাপন কৰিছে আৰু দুহেজাৰ চি ছাব্বিছৰ বিধানসভা নিৰ্বাচন এই নিৰ্বাচনত বাটা চোৰাঙে স্পষ্টভাৱে উল্লেখ কৰিছে যে তেওঁ নিৰ্বাচনত অৱতীৰ্ণ হ'ব সেয়া লাগিলে যিয়েই পাৰ্টী নহওক বিজেপিৰ হৈ বিচাৰিব কিন্তু যি পাৰ্টিয়েই তেওঁক টিকেট দিব সেই দলৰ হৈ তেওঁ নিৰ্বাচনত অৱতীৰ্ণ হ'ব